Hello everyone, welcome back to my YouTube channel. আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু অকণমান পলমকৈ হ'লেও আপোনালোক সকলোকে অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এয়া হ'ল 15th এপ্ৰিলৰ ভিডিঅ' এইটো মোৰ আপলোড কৰোঁতে দেৰি হৈ গ'ল সেইদিনাখন আমাৰ ঘৰত খুব ডাঙৰ এটা খানা আছিলে সকলোবোৰ আহিছিলে জেঠী জেঠা দাদা বৌ পেহা পেহী সৰু পেহা পেহী মাজু পেহা পেহী আটাইবোৰ আমি সকলোৱে মিলি খানা খাইছোঁ আৰু খানাটো অলপ চলপ আমাৰ ফালৰ পৰাও দিয়া গৈছে আৰু লগতে জেঠীহঁতৰ ফালৰ পৰাও দিয়া গৈছে মানে মিলি জুলি কিয়নো দাদাৰ গভৰ্ণমেণ্ট জব হৈ গ'ল এইবাৰ চ' জেঠীও অকণমান ইয়াতে কণ্ট্ৰিবিউট কৰিছে মানে আমি সকলোৱে মিলি জুলি এটা খানা অৰ্গেনাইজ কৰিছোঁ বিহু বুলি সেয়া আমি সকলোবোৰ ফেমিলি গেট টুগেডাৰ কৰিছোঁ খুবেই বেছি ভাল লাগিছে আৰু গোটেই ভিডিঅ'টো চাওকচোন আৰু এইবোৰেই হ'ল জীৱনৰ ভাল লগা কিছু মুহূৰ্ত ইয়াতে সকলোকে বিহুৱান দি আছে লৈ আছে চ' সেয়াই চাওকচোন ইমান ভাল লাগিছে ইমানবোৰ ফূৰ্তি এক্সাইটমেণ্ট সকলোৱে যাতে এনেকৈ মিলিজুলি থাকে আৰু এয়া পাপাক বিহুৱান দিলে তাৰপিছত পেহীয়ে মোক গিফ্ট দিলে আমি দিলোঁ পেহীহঁতক জেঠীহঁতক চ' সেয়াই আৰু দাদা বৌ গিফ্ট পিন্ধোৱা পিন্ধি হৈ আছে আনবক্সিঙৰ পাছত বঢ়িয়া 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 আছে ড্ৰাই ভাজিৰ কাৰণে নেকি কাঁচা বাদাম বাদাম আলু গাজৰ বিন আৰু বাদামো থাকিব নৰ্মেল বাদামো জলপান এতিয়া আৰু ফল দিছোঁ দৈ দিছোঁ চিৰা দিছোঁ বুন্দিয়া দিছোঁ গুড়টো কিন্তু পগাই দিছোঁ বঢ়িয়া পগোৱা গুড় দিছোঁ আৰু বঢ়িয়া বঢ়িয়া ফল দিম নাই দিয়া মাৰিব লাগিছিল Yeah, mutton. Yes, yes. খানা আৰু এইপিনে পুৰা বনাই আছে বঢ়িয়া স্মেলছ গুড ধুনীয়া গন্ধা Yes. Ada sama Hop. Area chicken হৈ গ'ল ইয়াতে
আৰু চাওক আমাৰ বৌয়ে কি কৰিব লৈছে এইবিলাখন এয়া ৰাইচ টেষ্টিং মটন নে চিকেন কি লৈছা টেষ্ট আৰু চব বনোৱা মিলা হৈ গ'ল এতিয়া খোৱাহে কথা আমিবোৰ বহি লৈছোঁ আৰু খাবলৈ আৰু সেয়া পেহীহঁতে এতিয়া বিলাই আছে আৰু আইটেমছবোৰ আপোনালোকক কৈ দিওঁ আছিলে ভাত দালি বেঙেনাৰ চপ ড্ৰাই ভাজি চব্জি মাছ মাছখন খাবলৈ মাছৰ আঞ্জাখন খুব বেছি টেষ্টি হৈছিলে লগতে আছিলে চিকেন মটন আৰু লাষ্টত মিঠাই আৰু চাটনিটো আছিলেই বাৰু একদম বিয়াত খোৱাৰ নিচিনা খাইছোঁ আৰু বিয়াত যে খানাবোৰ দিয়ে তেনেকুৱা তো চবেই লগে ভাগে এসাঁজ খালোঁ খুব বেছি ভাল লাগিল লেকুচ নেকি কিবা এটা দিয়া মটন কিবা লাগিব যাব ওলাইছে চবে জেঠী মাজু পেহীহঁত আজি সৰু পেহী থাকিব এয়া বাই গাইজ বাই বাই যাব ওলাইছে এতিয়া যোৱা তাতে